ছাদ বা ষ্টেণ্ডৰ ওপৰত ৰখা টেংকীৰ পানী গৰমত উতলি থাকে। পিছে কেইটামান ঘৰুৱা টিপছৰ জৰিয়তে আপুনি গৰমতো শীতল কৰি ৰাখিব পাৰে টেংকীৰ পানী। টেংকীৰ পানী ঠাণ্ডা কৰি ৰখাৰ একেবাৰে সহজ উপায় হৈছে মাটিৰ প্ৰলেপ। আঠাজাতীয় পদাৰ্থ ব্যৱহাৰ কৰি আপুনি প্লাষ্টিকৰ টেংকীৰ ওপৰত মাটিৰ লেপন দিব পাৰে। আগে বাঁহৰ ঘৰৰ বেৰত দিয়াৰ দৰে কেৱল মাটিৰে লেপন দিব পাৰে পানীৰ টেংকীত। ইয়াৰ পিছত সৌন্দৰ্য বৰ্ধনৰ বাবে আপুনি মাটিৰ প্ৰলেপত পচন্দৰ ৰং কৰিব পাৰে। টেংকীৰ বাহিৰ ফালে মাটিৰ ডাঠ প্ৰলেপে সূৰ্যৰ তাপক প্ৰতিৰোধ কৰিব। মাটিৰ সলনি আপুনি টেংকীত চূণৰো লেপন দিব পাৰে। প্লাষ্টিকৰ পানী টেংকী সাধাৰণতে ক'লা অথবা আকাশী নীলা ৰঙত পোৱা যায়। এই টেংকীত যদি আপুনি ডাঠকৈ বগা ৰং কৰে তেনেহ'লেও পানী বহু পৰিমাণে ঠাণ্ডা হৈ থাকিব। বগা ৰঙে সূৰ্য ৰশ্মিক প্ৰতিৰোধ কৰিব, যাৰ বাবে আপুনি উৎকট ৰ'দতো পাব কিছু ঠাণ্ডা পানী। সহজ উপায় হিচাপে আপুনি টেংকীটোত কেইবা তৰপীয়াকৈ মৰাপাটৰ বস্তা বান্ধিব পাৰে। যিহেতু প্ৰায়সমূহ লোকেই মটৰেৰে পানী উঠোৱাৰ সময়ত টেংকী ভৰ্তি হ'লে অপেক্ষা কৰে, সেয়ে টেংকীৰ পৰা ওলাই পৰা পানীয়ে বস্তা বহু সময় আৰ্দ্ৰ কৰি ৰাখিব। তিতি থকা বস্তাই শীতল কৰিব টেংকীৰ বাহিৰভাগ। বগা থাৰ্মকল আৰু বস্তাৰ কভাৰো টেংকীৰ পানী শীতল কৰি ৰখাৰ উত্তম বুদ্ধি। থাৰ্মকল বা প্লাষ্টিকৰ বস্তাৰ সৈতে দুতৰপীয়াকৈ চিলাই টেংকীৰ বাহিৰফালে বান্ধি দিব পাৰে। এই কভাৰে সূৰ্যৰ ৰশ্মিক প্ৰতিহত কৰিব। এই ধৰণৰ ঘৰুৱা উপায়েৰে আপুনি গৰমতো শীতল কৰি ৰাখিব পাৰে টেংকীৰ পানী। অন্যথা উৎকট গৰমৰ বতৰত ভুগিব লাগে যমৰ যন্ত্ৰণা। নিউজ ডেস্ক, বাৰ্তাইনী।